বাছত আৰু আজি আমি নিজৰ গাড়ীত কাৰো কোনেও অহা নাই, সকলোৱে মানে বাছতে আহিছো একেলগে মিলি আৰু। তো আধা গৈছে আগলে, তো আমি খোজকাঢ়ি খোজকাঢ়ি গৈ আছো। এইফালে মোমো মোমো একদম ব্লু কালাৰৰ গ্লাছ পিন্ধি নেলাগিছে মোমো। অ মোমো, আজি ঢেৰ বজাৰ কৰিবা দেই, বজাৰ একদম ভৰপূৰ হৈ আছে। চেম চেণ্টাৰৰ পৰা মানে আমাক যিখন বাছত লৈ আহিছে আৰু কিছুমান মানে জেগালৈ ফুৰাবলৈ লৈ যাব আৰু, অকল এটা জেগাতে নহয় আৰু। এতিয়া ক'লে ক'লে লৈ যাম, আপোনালোকক দেখাই আছোঁ বাৰু। মই আজি আহিছোঁ নিজৰ সাজপাৰত, মানে কি ট্ৰেডিশ্যনেল আমাৰ অসমীয়া সাজপাৰত আহিছোঁ। এয়া বগা পূৰা মন্দিৰ, প্ৰথমে মন্দিৰলৈ লৈ গৈ আছে আৰু, ওচৰত গৈ দেখাম আৰু কি মন্দিৰলৈ লৈ গৈ আছে। এও আজি পূৰা জেণ্টল হৈ আহিছে, ময়ো আজি একদম সতী সাৱিত্ৰী হৈ আহিছোঁ। তো সেয়া গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ। পৰিৱেশ দাদা এইফালে পূৰা জেণ্টল হৈ আহিছে একদম। এইফালৰ হেৰি কি কয় শিৱসাগৰ পাতিটো দেখুৱাই নাছিলোঁ আকৌ, এইয়া আহি আছে। মন্দিৰটো ভাল লাগিছে চাই ন, পূৰা চাফা বগা। এটা থৈ যাওঁ, এটা চেণ্ডেল থলো, তাৰপিছত ছাৰ কেনেকুৱা লাগিছে আহি? ভাল লাগিছে, থেংক ইউ। এইজন ছাৰ আকৌ কলকাতাৰ দেই, বহুত ফূৰ্তি বা ছাৰজন লগ পাই বহুত ভাল লাগিলে আপোনাক। আৰু এই হাজৰিকা ছাৰ আমাক দেখি পুৰা দাদা বেলেগ পোষ্ট দিছে। তো আমি এয়া খালী ভৰিৰে ওপৰলৈ খোজকাঢ়ি গৈ আছোঁ আৰু। তো সেয়া দেখিছা নাই, খোলা আছে ভিতৰলৈ। সেয়া এওঁ লৈ আহিলে ইয়াত ফুল আৰু, কাৰণ বা ফুল লাগিছে মানে কি মন্দিৰলৈ আহিছে যেতিয়া ফুল এপাহ নোলোৱাকৈ ভাল নালাগে ন। তো কহি ব'লা ব'লা ভিতৰলৈ যাওঁ, ব'লা ব'লা। মন্দিৰত সেৱা কৰিলোঁ দেই, মানে ভিতৰত মানে কি এলাও নাই আৰু ভিডিঅ' কৰা। তো সেইকাৰণে আমি মানে ভিডিঅ' ভিতৰখিনি কৰি দেখাব নোৱাৰিলোঁ আৰু, এনেকৈ দেখাইছোঁ আৰু ন, সেৱা ল'লে নহয়। বাহ, কেনেকুৱা লাগিলে মন্দিৰ? এই শুনাই পোৱা নাই, অ'কে বঢ়িয়া। বজাৰ কৰিছে আমি আমি এনেই হেৰি শিৱসাগৰ অ' এন জি চিৰ ফালৰ পৰা বনাইছোঁ, ইয়াতে হেৰি বেতুল আপোনালোকে কৰিছে বাগা। আমি কাইলৈ যাওঁ, আপোনালোকে কেইদিন আছে? এয়া মানে দাদা গুৱাহাটীতে লগ পালোঁ। দাদাৰ কি নাম আপোনাৰ? সুমন কলিতা। সুমন কলিতা, আপোনাৰ ৱাইফকো দেখাই দিওঁ। এই মৰম লগা দেই এইগৰাকী গুৱাহাটীৰ, কি নাম? দীপিকা। দীপিকা বৰ ধুনীয়া অ, তুমি দেখাত কি বিয়া নতুন হৈছে নি? এই বাবা বেছি দিন হোৱাই নাই দেখোঁ। কাইলৈ আমি বাগালৈ যাম মানে, তই লগ পাম চাগে। ঠিক আছে, লগ পাম দেই। কিমান বজাৰ কৰিছে দাদাই ন, ইমান বজাৰ কৰিছে আপুনি, বা ফুৰি খোজ কৰি দিবগৈ গৈ। আপুনি ল'লে? অ ব্ৰেচলেট ল'লে, মই বাকী ল চাইছোঁ ৰ'ব। তো এয়া আমি গৈ আছোঁ আৰু গাড়ীৰ ওচৰলৈ, মানে 20 মিনিটহে ফুৰিবলৈ দিছে আৰু এটা এটা জেগা। তো আৰু বেলেগ জেগালৈ লৈ যাব এতিয়া। পাথৰৰ পৰা বনাইছে চোৱা, কি বঢ়িয়া লাগিছে ন। এই কাজু ঘূৰি আহিয়ে মানে অলপ পিয়াহ লাগিছে ন, তো গৰম তাতে ইমান ৰ'দ এয়া। তো নাৰিকল পানীকে খাওঁ বুলি ভাবিছোঁ। এইটো কাজু হয়, তাৰ পিছফালে লাগি থকাটো মেইন কাজুটো, এইটো বুজি পাইছা দাদা? ইয়ে দেখে কাজু কা ফল, ইয়ে এচাওতে ইয়ে ৱালা কাজুহে।
नहीं वो ये काजू है, ये काजू है हाँ, इसको तोड़ के ये पता नहीं क्या होता है ऊपर। চার্চ তো বোলে গোয়ার সবচেয়ে পুরোনা 450 বছর পুরোনা চার্চ আর মানে সেন্ট ফ্রান্সিস জেভিয়ার টু যে মরলে যে মানে ইমানে হেৰি দিব্য শক্তিরে ভরা আর মানে মরার পিছত মানে শরীর বেয়া হয়ে যাওয়া নাই, মানে এতিয়াও মানে বেয়া হওয়া নাই, মানে এতিয়াও ফুটালে বোলে তেজ ওলায় বোলে শরীরের পর তো মানে এটা মানে কি সিলভার আর গ্লাসরে কফিন বনায় পেলায় মানে রাখিছে সেইটার। তো মই আপনার কই আছো বাৰু ভালকে ইয়াতে মানে চিঞৰি চিঞৰি ইমান ক'ব নোৱাৰো ন, মই তো আপোনালোক ধুনীয়াকৈ অডিঅ'টি কম বাৰু দেই, খালি আপোনালোকে এতিয়া দেখাও আৰু গোৱাৰ বেচিলিকা চাৰ্চ অফ ৱম জেচাছ চাৰ্চ বুলি কোৱা হয়। এই চাৰ্চটো মানে গোৱাৰ ফেমাছ চাৰ্চ হয়। ইয়াতে ছেণ্ট ফ্ৰান্সিছ জেভিয়াৰৰ মৃতশৰীৰটো ৰখা হৈছে কফিনত। পৰ্তুগালৰ ৰজাই তেওঁক ভাৰতলৈ খ্ৰীষ্টান ধৰ্ম প্ৰচাৰ কৰিবলৈ পঠিয়াইছিলে আৰু ঠিক তেনেকৈ প্ৰচাৰ কৰিলেও কিন্তু এদিন সমুদ্ৰ যাত্ৰা কৰি থাকোঁতে তেওঁৰ মৃত্যু হয়। আৰু কোৱা হয় যে তেওঁৰ মৃত্যুৰ অলপ সময়ৰ আগতেই তেওঁ নিজৰ হাতখন নিজৰ দিব্য শক্তিৰে শৰীৰৰ পৰা বেলেগ কৰি দিছিলে আৰু তেওঁৰ পেহচান হিচাপে তেওঁ ৰমৰ পৰা অহা স্থানবিলাকৰ কাৰণে সেই হাতখন উলিয়াই ৰাখি দিছিলে আৰু তো এতিয়াও এই হাতখন এই চাৰ্চত ধুনীয়াকৈ ৰখা হৈছে এইখন হাতখন। আৰু তেওঁৰ মানে ইচ্ছা আছিলে যে তেওঁৰ শৰীৰটো গোৱাতে দফন কৰি দিবলৈ আৰু তো ঠিক সেই হিচাপে তেওঁৰ শিষ্যবোৰে গোৱাতে তেওঁৰ শৰীৰটো দফন কৰি দিয়ে। কিন্তু আৰু কেইবছৰৰ মানৰ পিছত ৰমৰ পৰা অহা চানবিলাকে আহি তেওঁৰ শৰীৰটো কফিনৰ পৰা উলিয়াই এই চাৰ্চত ৰাখি দিয়ে আৰু এইটো ধুনীয়াকৈ চিলভাৰ আৰু গ্লাছেৰে বনোৱা হেৰি কফিনটো হয় আৰু আৰু তেওঁৰ কোৱা হয় যে তেওঁৰ শৰীৰটো মানে তিনিবাৰকৈ কফিনৰ পৰা উলিওৱা হয় আৰু দফন কৰা হয়। কিন্তু তিনিবাৰকৈ উলিওৱাৰ পিছতো তেওঁৰ শৰীৰটো মানে তাজাই হৈ থাকে, মৃতদৰে হৈ নাথাকে। আৰু সকলোৱে ইয়ালৈ এইটোকে প্ৰাৰ্থনা কৰিবলৈ আহে বুলি কয় আৰু যেনেকৈ মানে ছেণ্ট ফ্ৰান্সিছ জেভিয়াৰে এতিয়াও মৃতৰ দেহটো শৰীৰটো সুস্থ হৈ আছে ঠিক তেনেকৈ যাতে সকলোকে সুস্থ কৰি ৰাখে ইয়াকে প্ৰাৰ্থনা কৰিবলৈ আহে বুলি কয় আৰু। অলপ ৰাস্তা সিঁউৰি যায় ন, হেৰি মানে কি কয় দুটা বক্সো দেখা যায় মানে কফিন বক্সটো আৰু য'ত মানে সেই ছেণ্ট ফ্ৰান্সিছ জেভিয়াৰক ৰখা হৈছে। তেওঁৰ শৰীৰ মানে এতিয়াও কেমিকেল নিদিয়াকৈ ৰখা হৈছে কফিনত আৰু মানে বেয়াই হোৱা নাই, তেওঁ গোন্ধহে ওলোৱা নাই মানে একো। তো হেৰি 10 বছৰৰ মূৰে মূৰে বোলে তেওঁ বাহিৰলৈ উলিয়ায় আৰু চ' সকলো মানুহে মানে দেশ বিদেশৰ পৰা মানে হেৰি দৰ্শন কৰিবলৈ আহে মানে 2014 বোলে এবাৰ ওলাইছিলে। তো নেক্সট চাগে 2014ৰ পৰা আৰু নেক্সট 10 বছৰ 2024 মানত হ'বগৈ ন, তেনে ইমানতো হ'ব চাগে, তেতিয়া ওলাব চাগে আৰু। ইয়াতে মোৰ এটা কথা আচৰিত লাগিলে, টিকেট নকটাকৈ সোমাব পাৰি জানেনে ইয়াতে, বা ইয়াৰ দিনটো মানুহ লাখ লাখ আহে কিন্তু টিকেট কাটিব নালাগে, এনেই সোমাব পাৰি। ইমান মানুহ চাওক বাহিৰত, চালোঁ আৰু দেই মানে টাইম হ'ল 5টা বজাত মানে বন্ধ কৰি দিছে, তো চবকে ইয়াত চিটি বজাই বজাই বাহিৰত ওলাই আছে আৰু। তো তাকে এতিয়া আমি যাওঁ আৰু ওলাইছোঁ যাবলৈ। তো সন্মুখতো এটা চাৰ্চ আছে, সেইটো বোলে নিউ, এইটো বোলে অ'ল্ড হয়, অ'ল্ড চাৰ্চটোতে মেইন আৰু। তো সেইটো কাৰণে এইটোৱে চালোঁগৈ, যাওঁ আৰু। ঐ ভিতৰত সোমাই কেনেকুৱা লাগিলে কোৱাচোন? বহুত বঢ়িয়া লাগিলে, বস্তু এটা মানে হিষ্ট্ৰীটো চালোঁ, বোলে ভয় লাগিছিলে ন। আমাৰ বাছখন আহি আছে, আমি ইয়াতে ৰৈ আছোঁ। এয়া আমি সকলোৱে বহিলোহি বাছত, তাৰপিছত এই বাছৰ ড্ৰাইভাৰ দাদাজনে কৈ আছে আৰু নেক্সট কলৈ লৈ যাব। গাড়ীখনে মানে ৰখাইছে অকণমান, তাকে সকলোৱে বজাৰ চজাৰ কৰিছে, আমি মানে বজাৰ কৰিবলৈ ইয়াত নাই আৰু বেলেগলৈ যেতিয়া যামেই তেতিয়া বজাৰ চজাৰ কৰিম। এতিয়া মানে অকণ আমাৰ ভোকো লাগিছে ঘূৰি ঘূৰি, তাকে এইখন বীচৰ ওচৰত কিবা এখন পাইছোঁ। ইয়া আমাৰ আহি গ'ল হট এণ্ড চৰ, চব ভেজ খাওক খাওক, কেনেকুৱা লাগিছে কওক, খাই পেলাই ভেজ হয়। অঁ মই প্ৰথমে টেষ্ট কৰিম, আমিও ভেজে হ'ম আৰু লাহেকৈ, দাদাৰ লগত থাকি থাকি ভেজ হৈ গৈছোঁ আমি ন। অসমৰ নিচিনাকৈ মানে আমি যেনেকৈ খাওঁ এইবোৰ এইবোৰ গোটেই মান ধুনীয়া দিছে ন, মানে এইটো ফ্লেভাৰটো পাই ভাল লাগিছে হয় নাই, এনেকুৱা লাগিছে ভাল লাগিছে সেইকাৰণে। এইটো আহি গ'ল আমাৰ টৰ্নেডো পটেটো, তো এক পিচ খাওঁতে দেখিয়ে তো কেঁচা লাগ ৰ আচ্ছা দিয়াচোন এক পিচ নিকলতে না।
ভাল লাগিছে তো খাই এইটো ওপৰত মেয়নিজ আছে চাগে ন নিয়া লাগিছে খাই অ' ৱাও এটা ধুনীয়া লাগিছে ভাই মানে বেকগ্ৰাউণ্ডৰ ভিউটো ভাল লাগিছে তো সেয়া খালোঁ মেলিলোঁ এতিয়া আমি যাবলৈ ওলাইছোঁ গাড়ীলৈ আৰু কালি গাড়ীৰ ওচৰলৈ যাওঁ খোজকাঢ়িয়ে যাওঁ আৰু যাবা নহয় ন যাওঁ কেন অঁ তো এতিয়া আমি গৈ আছোঁ আৰু এটা বেলেগ ঠাইলৈ তাৰপিছত ইয়াৰ ৰাস্তাইদি গৈ থাকোঁতে দেখিছোঁ এইবোৰ দেখিছেনে ডাঙৰ ডাঙৰ জাহাজ এইবোৰ হৈছে কাচিনো হয় চব ডাঙৰ ডাঙৰ জাহাজবোৰ মানে পানীৰ ওপৰত স্থায়ীভাৱে আছে মানে কাচিনো হয় এইবোৰ তো এইবোৰ হৈছে এণ্ট্ৰি গেট মানে ইয়াৰ ফালৰ পৰাই লৈ যাব সৰু সৰু নাৱেদি সেই ডাঙৰ ডাঙৰ জাহাজবোৰলৈ আৰু আমাৰ ইণ্ডিয়াত বোলে কাচিনো খোলা বন্ধ তো সেইকাৰণে মানে পানীৰ ওপৰত খুলিছে কাচিনোবোৰ আৰু এয়া আমি সকলোৱে আহি ৰখিছোঁহি এটা ঠাইত আমাক লৈ যাব এখন ক্ৰুজত আমাক মানে অলপ পানীৰ ওপৰতে জাহাজখনে ঘূৰাব আৰু টিকেট পাই গ'লোঁ ক্ৰুজৰ আমি গৈ আছোঁ ক্ৰুজলৈ দেই 500 লৈছে ন ইয়াৰ 500 লৈছে আৰু অ' লেডিজ এফালে ভালে আছে আমাৰ যিখন মানে হেৰি ক্ৰুজ আৰু অহা নাই চাগে এতিয়ালে অকণমান টাইম ৱেইট কৰিব দিছে তো চবে বহিছো আৰু ইয়াতে তাই সব জানে মানে আমি মানে এই ক্ৰুজত উঠিবৰ কাৰণে চবে মানে এনেকৈ লাইন লাগি আছোঁ আৰু এই দীঘল লাইন এইফালেও লাইন এয়া এণ্ট্ৰি পাছ আমি যাবলগীয়া ক্ৰুজখন আৰু এইখন ক্ৰুজত গৈ কি কি কৰিব পাৰোঁ বা কি কি তাত আছে মই গৈহে দেখাব পাৰিম দেই এইখন 500 ইয়াৰ পৰা য'ত নিব আকৌ আহি ইয়াতে থৈ দিব কিবা খাবলৈ দিব নেকি ভিতৰত আহি পালো আমি ওপৰত ওপৰত আছে এইখন ব্ৰিজ খন ইমান ধুনীয়া লাগিছে চাই ৱাও ফটো খিচাকে নেই এই ব্ৰিজ ইতনা এটা আচল লাগে না ব্ৰিজ এচা এইটো হৈছে ফাৰ্ষ্ট ফ্ল'ৰ ইয়াত মানে সকলোবোৰ পূৰা এনজয় কৰিবলৈ আহে সকলোকে ঠিকছে নচুৱাই এবাৰ কাপলছক নচুৱাই এবাৰ লেডিজ পাৰ্টি আৰু এবাৰ হৈছে জেন্টছ পাৰ্টি সকলোকে মানে ছিংগল ছিংগলকৈ নচুৱায় এতিয়া হৈ আছে ডান্স সকলোৱে মিলিজুলি একেলগে কন্ধে পে আর সমঝনে ওয়ালো কো ইশারা কাজিয়ে আ কাইন্ড রিকোয়েস্ট স্টেজ পে জাদা রোম্যান্স নে করনে কা কিউকি পাবলিক প্লেস হে বাকি সব রোম্যান্স হোটেল রুম মে আর ঘর পে জাকে ঠিক হে ডিজে ক্যান বি আ মিউজিক ফর আওয়ার কাপলস হিয়ার তুমি সুনিয়া
দি দিব।